যোৱা কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত মুদৈবৰী সমষ্টিৰ বৰজাৰ বাগিচাৰ গাঁৱৰ পথৰ ওপৰেদি পানী বৈ গৈছে। বৰজাৰ বাগিচা গাঁও মহলীয়াপাৰা সংযোগী পথৰ ওপৰেদি পানী বৈ যোৱাৰ ফলত 2-3 স্থানত পথৰ খহনীয়া হৈছে। মুষলধাৰ বৰষুণৰ ফলত ঘৰৰ ভিতৰত পানী প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰিছে। পথাৰৰ কঠীয়া নষ্ট হৈছে। পথটো পানীৰে পূৰ্ণ হোৱাৰ বাবে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ যাব পৰা নাই মঙলবাৰে। আনহাতে নামখলা গাঁও পঞ্চায়তৰ অন্তৰ্গত আঠিয়াবাৰী বৰলাখাত পথটো পানীৰে পৰিপূৰ্ণ হোৱাত পথ নে পথাৰ চিনিবকে নোৱাৰা হৈছে। স্থানীয় যুৱ সমাজে পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ উন্নয়নৰ নমুনা বুলি কটাক্ষ কৰিছে। খৈৰাবাৰীৰ বিভিন্ন গাঁৱৰ বাটপথত বৰষুণৰ পানীয়ে বুৰাই পেলোৱাত যাতায়াতত ৰাইজৰ হাৰাশাস্তি হৈছে। নৰ্থ ইষ্ট লাইভ টুডে খৈৰাবাৰী। এইটো ভাবছে নেকি এইটো ৰাস্তা হয়? ৰাস্তা হয়, ৰাস্তা এইটো ৰাস্তা হয়, এইটো ৰাস্তা। এইটো হ'ল আমাৰ কি বুলি কয় হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ ৰাস্তা। এইটো আমাৰ বিজেপি চৰকাৰৰ ৰাস্তা হিমন্ত শৰ্মাৰ। আমাৰ এইটো আঠিয়াবাৰী খণ্ডৰ ৰাস্তা। এইটো আমাৰ গাঁও পঞ্চায়তটো নামখলাৰ পৰে।